সমাগত হেঁপাহৰ ৰঙালী বিহু। ৰঙালীৰ প্ৰাক্ষণত ৰাজ্যৰ বিভিন্ন প্ৰান্তত চলিছে বিহুৰ কৰ্মশালা। উঠি অহা প্ৰজন্মক বিহু নাচ আৰু বিহুৰ বাদ্য শিকোৱাৰ মানসেৰে বিভিন্ন ঠাইত অনুষ্ঠিত হৈছে কৰ্মশালা। ৰঙালী বিহুক নতুন প্ৰজন্মৰ মাজত সঠিক আৰু সুন্দৰভাৱে উপস্থাপন কৰাৰ লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি ভাৰতীয় জনতা যুৱ মৰ্চা নলবাৰী জিলাৰ উদ্যোগত অসম চেম্বাৰ্ছ অফ কমাৰ্চ, টিহু শাখা আৰু ৰাংঢালি বিহুৱা দল টিহুৰ সহযোগত টিহু হাইস্কুল খেলপথাৰত অনুষ্ঠিত কৰা হৈছে বিহু নাচ আৰু বিহু বাদ্যৰ কৰ্মশালা। কৰ্মশালাখনত প্ৰায় 200+ প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে। কণ কণ শিশুৱেও অংশগ্ৰহণ কৰিছে এই কৰ্মশালাত। বিহু নাচৰ সমান্তৰালকৈ অভিজ্ঞ প্ৰশিক্ষকৰ দ্বাৰা দিয়া হৈছে ঢোলৰ প্ৰশিক্ষণো। আমি ভাৰতীয় জনতা যুৱ মৰ্চা নলবাৰী জিলাৰ উদ্যোগত চেম্বাৰ্ছ অফ কমাৰ্চ অসম আৰু আমাৰ ৰঙালী বিহুৱা গ্ৰুপৰ সহযোগত আমি আজিৰ পৰা অৰ্থাৎ 1 এপ্ৰিলৰ পৰা আমি 10 এপ্ৰিললৈ 10 দিনীয়া কাৰ্যসূচীৰে আমি বিহু নাচ কৰ্মশালা আৰু বিহু বাদ্য কৰ্মশালা আমি অনুষ্ঠিত কৰিছোঁ। আৰু আজি আমাৰ প্ৰথম উদ্বোধনী হিচাপে আমাৰ আজিৰ পৰা আৰম্ভ হৈছে আৰু এই কাৰ্যসূচী আমাৰ 10 দিন চলি থাকিব। আমাৰ এতিয়ালৈকে আমাৰ 180 হৈছে আৰু অহাকালিলৈকে আৰু আমাৰ মানে হোৱাৰ সম্ভাৱনা আছে। আমাৰ বিভিন্নজনে আমাৰ লগত যোগাযোগ কৰি আছে। অহাকালিৰ পৰা টোটেল আমি আশা কৰিছোঁ আমাৰ প্ৰায় 300-ৰ ওপৰত যাব। হয়, আমাৰ এই বাপতি সাহোন যিহেতু ৰঙালী বিহুটো আমাৰ অসমীয়াৰ প্ৰাণ, গতিকে আমি এই বিহুৰ জৰিয়তে এই কৰ্মশালাৰ জৰিয়তে আমাৰ যিখিনি নৱপ্ৰজন্ম বা আমাৰ উঠি অহা যিখিনি আমাৰ যুৱতী বা যুৱকসকল তেওঁলোকে যাতে বিহুৰ লগত আৰু অধিকভাৱে পৰিচিত হয়, তেওঁলোকে আমাৰ বিহুটিক আৰু অধিক জনপ্ৰিয় কৰে। আমাৰ যিহেতু এই বিহুটিয়ে আমাৰ প্ৰতিজন নৱপ্ৰজন্মৰ হাৰে হাৰে সোমাই থাকে, আমি তাৰে প্ৰয়াস কৰি আমি এই অনুষ্ঠানটি আমি আৰম্ভ কৰিছোঁ। প্ৰশিক্ষক হিচাপে আমাৰ মাজত আছে মুখ্য প্ৰশিক্ষক ডিম্পামণি পাঠক, লগতে আমাৰ তেওঁ সহযোগী প্ৰশিক্ষক আমাৰ 3-4গৰাকী আছে, লগতে আমাৰ লগত আছে আমাৰ নামনি বিহুৰত্ন, তেখেত আমাৰ বিহু সন্মিলনীৰ উপসভাপতি সুশীল দাস, তেখেত আমাৰ মাজত উপস্থিত আছে। তেখেতে ইতিমধ্যে আপোনালোকে দেখা পাইছে তেখেতে প্ৰশিক্ষণ দি আছে, আৰু লগতে আমাৰ অহাকালিৰ পৰা আৰু কোনো আমাৰ প্ৰশিক্ষক উপস্থিত থাকে।